বৰ লগাই সেই সময়ত তিনিটা টাইমিং, প্ৰাইম টাইম, মানে 9টা, 9:30 আৰু 10টা। 10টাত বৰলাকাই বাজিছিলে, 9টাত চাগে চামিলিয়াম চাপ, 9:30 ৰুণজুণ, আৰু তিনিওখন ধাৰাবাহিকতে মই আছিলোঁ মানে টেলিকাষ্টৰ সময়ত। কিন্তু বৰলাকাই মোক এটা স্বীকৃতি দিলে। কুমলীয়া ছোৱালীটো সঁচা, কিন্তু মোক বিয়া কৰা আপুনি মোক সৰ্বনাশ মাতিছে, সেইটো একদম মিছা কথা। নমস্কাৰ, মই বিকাশ, আপোনালোকে চাই আছে দৃষ্টিকোণ। আজি আপোনালোকৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী অভিনেত্ৰী তথা আপোনালোক সকলোৰে চিনাকি আৰু মৰমৰ পল্লৱী ফুকন। আৰু পল্লৱী ফুকনৰ লগত আজি আমি আজি এই অনুষ্ঠানটো চলাই যাম বুলি তেখেতক আমন্ত্ৰিত কৰি আনিছোঁ। বৰলাকাইৰ এটা খুব ধুনীয়া চৰিত্ৰ আছিল। আপোনালোকে জানে যে বৰলাকাই এখন ৰং চেনেলৰ এখন ভাল ধাৰাবাহিক আছিল, আৰু এই ধাৰাবাহিকখনৰ এটা চৰিত্ৰ সেয়া হৈছে প্ৰেমলতা। সেই প্ৰেমলতা চৰিত্ৰৰ পৰা জনপ্ৰিয় হৈ পৰা আৰু সেই চৰিত্ৰটোত খুব সুন্দৰভাৱে অভিনয় কৰা পল্লৱী ফুকন আমাৰ লগত আছে। আমি প্ৰথমতে তেখেতক আমাৰ অনুষ্ঠানলৈ স্বাগত জনাইছোঁ। ধন্যবাদ। আপোনাৰ পৰা প্ৰথমতে মই জানিব বিচাৰিছোঁ, যিহেতু মই বৰলাকাইৰ কথা ক'লোঁ, যে বৰলাকাই যেতিয়া প্ৰেমলতাৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰৰ কথা আপোনাক যেতিয়া কৈছিল প্ৰথমতে, মনলৈ কি ধৰণৰ মানে প্ৰতিক্ৰিয়া আহিছিল? প্ৰেমলতা বুলি নহয়, এটা চৰিত্ৰ আছে বৰলাকাইত, এখন মলয় ভৱন দা তেতিয়া আমাৰ ডাইৰেক্টৰ আছিল, মলয় ভৱন হাজৰিকা, যাৰ লগত ইতিমধ্যে মই এখন চিৰিয়েল কৰি গৈছোঁ আৰু মই এখনৰ শ্বুটিঙত আছিলোঁ। মই লগে লগে মলয়দাক খুব ভয় কৰিছিলোঁ আচলতে, মোৰ মৰম কৰিছিলোঁ আচলতে, মই অকণমান তেওঁ অকণমান ষ্ট্ৰিক্ট আছিলে, গতিকে অকণমান ভয় লাগিছিলে। এতিয়া এজন এছিষ্টেণ্ট ডাইৰেক্টৰ মোৰ ইন্দ্ৰ দা বুলি মাতোঁ, মোৰ খুৰাৰ ভাল বন্ধু, জুনিয়ৰ মোৰ ভাল বন্ধু, মই ভাবিছিলোঁ যে অ'কে, মই ভাল লাগিছে, অফাৰ এটা পাইছোঁ, প্ৰেমলতা বুলি গম পাওঁ, এটা কেৰেক্টাৰ দীঘলীয়া হ'ব বা চাই ল'ব আৰু। কিন্তু সেই সময়তে আমাৰ এটা, মই যিহেতু নাটক কৰিছোঁ, গাল ৰেপৰ্টৰী, মই এক্টৰ আছিলোঁ সেই সময়ত, আমাৰ বাংলাদেশ চাইনা এনেকৈ এটা তৌৰৰ কথা চলি আছিলে। গতিকে মই ইন্দ্ৰদাক ক'লোঁ, নাই নাই নাই, মই নোৱাৰিম, মোৰ এনেকুৱা তৌৰ আছে, নাই তইতো পাৰিব লাগিব, কেতিয়াবা পাৰিবি সেইটো কওঁ, কৈছোঁ মইতো মাজত নোৱাৰিম এনেকুৱা এনেকুৱা। তাতে কিবা কাৰণত আমাৰ দেশৰ চিটুৱেশ্যন এনেকুৱা হ'লগৈ, সেই দেশৰ লগত সেই তৌৰটো আমাৰ কেঞ্চেল হ'ল। লগে লগে মই হাঁ ক'লোঁ, সোণাপুৰত আমাৰ শ্বুটিং আছিলে, এতিয়াও মনত আছে, আৰু মই যেতিয়া একদম সোণাপুৰত নামিছিলোঁ গাড়ীৰ পৰা, আমাৰ চুমুখন ৰৈ আছিলে, তাৰপৰাই আৰম্ভ। মইতো খবৰটো পাইছিলোঁ গোলাঘাটত, মই বেলেগ এখন চিৰিয়েলৰ শ্বুটিং কৰি থাকোঁতে, আৰু মলয়দাৰ লগত কাম কৰি ভাল লাগে, প্ৰথম ভাল লাগিছিলে, কিন্তু ইমান দীঘলীয়া চৰিত্ৰ হ'ব বুলি মইতো ভবা নাছিলোঁ, কাৰণ সেইটোৰ চিডিউল খুব বেছি, এমাহ 15-20 দিন এনেকুৱা আছিলে, প্ৰথম চাই লৈছিলে আমি, কিন্তু আমাৰ দৰ্শকে আদৰি লোৱাৰ কাৰণে যিটো চৰিত্ৰ মাহ হৈ বছৰ কৰিছিল। হয়, আৰু ইমান ধুনীয়া হৈছিল, মানে চব সকলোৱে চাইছিলে এটা পৰিয়ালৰ সেইখন, আৰু প্ৰতিটো কেৰেক্টাৰে মানে খুব ধুনীয়া কেৰেক্টাৰ আছিল। চাবলৈ গ'লে আমাৰ ঘৰৰ মাও চাইছিল, দেউতাও চাইছিল, ময়ো চাইছিলোঁ একেলগে, সকলোৱে চাব পৰা, আৰু বিপুল শৰ্মা বৈশিষ্ট্য নাই এতিয়া তেখেত, তেখেতে প্ৰত্যেকটো চৰিত্ৰ স্কোপ দিছিলে, যোনেই যেনেকৈ পাৰে উলিয়াই লৈ গৈছিলে, আৰু যে এনেকুৱা নহয় কাৰোবাক কম, আৰু চবতকৈ ডাঙৰ কথা, সদায় ল'ৰা ছোৱালীৰ ভাষাটো ব্যংগাত্মকভাৱে হাস্যৰসত ব্যৱহাৰ কৰা যায়, কিন্তু বৰলাকাই এনেকুৱা এখন চিৰিয়েল যি আমি কথিত লিখিত যেনেকৈ কওঁ, তেনেকৈ কথিত ল'ৰা ছোৱালীক কয়, আৰু মানে ভাষাটোক লৈ কেতিয়াও ব্যংগ কৰা নাছিল, চিটুৱেশ্যন কমেডিহে আছিলে, যাৰ কাৰণে ল'ৰা ছোৱালীটো খুব সমাদৰ পাইছিলে, আৰু আপাৰ মোৰ কেৰেক্টাৰটো আপাৰৰে আছিলে, সকলোৱে সেইকাৰণে আদৰ কৰিছিলে, কাৰণ ইয়াত এটা ভাষাক বিকৃত কৰি বা তেনেকুৱাকৈ দেখুওৱা হোৱা নাছিলে, চৰিত্ৰসমূহ বা সমস্যাসমূহ হেৰি আছিলে। যিটো প্ৰেমলতাৰ যিটো চৰিত্ৰ আছিল, সেই চৰিত্ৰটোৰ যিখিনি যিটো একচেণ্ট, কথা কোৱাৰ যিটো ষ্টাইল, অলপমান বেলেগ আছিল, আৰু সেই ষ্টাইলটোৱে আচলতে মানে এট্ৰাকশ্যন বুলি ক'ব পাৰি, মানে হয় এক্সেপশ্যনেল আছিল। তাৰপিছত মই চৰিত্ৰটো কৰাৰ পিছত বহুতটা চৰিত্ৰই সেইটো কপি বুলি নকওঁ, সেই ধৰণেই মানে সেইটো একচেণ্ট উলিয়াইছে বা কৰিছে, মই যিমান দূৰ জানো। পিছত আৰু দেখিলে সেনেকুৱা একচেণ্ট মানে ক'ৰ পৰা লৈছিল বুলি ভাবে সেনেকুৱা একচেণ্ট? মই সেইটো কৈ আছো, বেলেগে মই ক'লো যে মই দেখাত সেইটো একচেণ্টৰ আগতে কাম কৰা নাই, সেনেকে কোনো পিছত কৰিছে, মই কৰাৰ পিছত বেলেগ বেলেগ। কথাটো হৈছে, মোক মলয়দাই কৈছিলে ৰাস্তাটোত যে এজনী গাঁৱলীয়া ছোৱালী যোনে খুব লাহে লাহে বেঙা, অলপ মূৰ্খ টাইপ, আৰু কথাকেইটা কওঁতে বেছি সাদৰি কৰিবলৈ যাওঁতে সেনেকুৱা হয়। প্ৰেমলতা, তই পলাই আহিছো মই, ডালিং, থেংক গড, তোৰ
বৰলাকাই ধাৰাবাহিকখনৰ কথা আমি পাতিলো। এতিয়া আমি জানিব বিচাৰিম যে প্ৰথম অভিনয় আপুনি ক'ৰ পৰা মানে কেতিয়াৰ পৰা আৰম্ভ কৰিছিল? মই অভিনয় চাগে মোৰ মনত থকাত মই ক্লাছ টু মনত আছিলোঁ নেকি, মই গাঁৱৰ যিখন নামঘৰৰ লগত এখন মঞ্চ থাকে নহয় তাতেই মই প্ৰথম নাটকৰ যাত্ৰা আৰম্ভ কৰিছোঁ। তাৰপিছত মই ক্লাছ ফ'ৰত থাকোঁতে মই ওৱান এ কম্পিটিশ্যন কৰিছোঁ এজ এ চাইল্ড আৰ্টিষ্ট। তাৰপাছত তেনেকৈ আৰম্ভ হৈছে। আচলতে মোৰ ঘৰখনৰ পৰিৱেশ আছিলে, মোৰ খুৰা তেওঁ এজন ডাইৰেক্টৰ এক্টৰ, গতিকে তেওঁ বা তেওঁৰ লগত যিখিনি মানুহ জড়িত হৈ থাকে তেওঁলোকে মোক জানে নাটকৰ মই আবৃত্তি কৰিছিলোঁ। তেনেকেই নাটকত সোমাই তেতিয়াৰ পৰাই মই নাটক কৰোঁ আৰু প্ৰথম কেমেৰাৰ কাম চাগে ক্লাছ টেন মানত থাকোঁতে কৰিছিলোঁ নহয়, তেতিয়া দূৰদৰ্শনৰ কাৰণে এখন কাম আমাৰ শ্ৰদ্ধাৰ দীপক বৰা মোৰ গুৰুৱে তেওঁৰ লগত কৰিছিলোঁ। তাৰপিছত গুৱাহাটী আহিলোঁ, গুৱাহাটীতো বিভিন্ন নাট্য দলৰ লগত বিশেষকৈ চিগাল থিয়েটাৰৰ লগত মই 5 বছৰ কাম কৰিলোঁ। এন এছ টি দুটাকৈ ৰেচিডেঞ্চিয়েল ৱৰ্কশ্বপ কৰিলোঁ, তেনেকেই নাটক নাটক নাটক, তাৰপিছতে চিৰিয়েলৰ পৰা আহি চিৰিয়েল কৰিলোঁ, চিনেমা কৰিলোঁ। তাৰপিছত ভাইমনত কেতিয়াৰ পৰা আৰম্ভ কৰিলোঁ? মই 17 চনত আহিছোঁ প্ৰথম, 17, 18, 18, 19 দুবছৰ আছোঁ মই কহিনুৰ থিয়েটাৰত। তাৰপিছত মই গেপ দিছোঁ, তাৰপিছত যোৱা বছৰ সূৰ্য আৰু এইবছৰ বৰদৈচিলা থিয়েটাৰ। আৰু এই বছৰ যিখিনি নাটক আপোনালোকে কৰি আছে বা আৰম্ভ কৰিছে, দৰ্শকৰ মানে দৰ্শকে কেনেদৰে আদৰি লৈছে সেই নাটকখিনি? খুব ভাল। এবাৰ বৰদৈচিলা থিয়েটাৰ, আৰু বৰদৈচিলা থিয়েটাৰ এটা কথা কওঁ, তেওঁলোকে নাটকৰ ওপৰত সঁচাকৈ খুব গুৰুত্ব দিয়ে। টিংকু হওক বা আমাৰ নজৰুল দা যিহেতু নিজেই নাটকৰ মানুহ আৰু এখন পুৰণা থিয়েটাৰ, গতিকে তেওঁলোকে নাটকৰ কাহিনীৰ ওপৰত খুব গুৰুত্ব দিয়ে। বহুত জাক জমক আমাৰ কিবা নাই, সেইটো মিছা কথা নকওঁ যে বহুত জাক জমক তেনেকুৱা নাই, কিন্তু নাটকৰ যিটো কাহিনী বা আমাৰ অভিনয়শৈলী মই মোৰ বুলি কোৱা নাই, গোটেই দলগত যিটো গতি সোমাই যোৱা, এবাৰ নাটকখন চোৱাৰ পিছত প্ৰত্যেকেই ভাল পায়। মই আমি শেষৰটো পেণ্ডেলটো কৈছে কৈছে নাটক চাব লাগে এনেকুৱা, তে দৰ্শকৰ পৰা যেতিয়া এনেকুৱা আমি ৰিভিউ পাওঁ যোনে বছৰ বছৰ ধৰি নাটক চাই আহিছে সেইটো আমাৰ কাৰণে আহিব সঁচাকৈ খুব। তিনিওখনতে এনেকুৱা নহয় যে কাহিনী নাই এনেই নাচিছে বাগিছে, নহয় এখন নাটকো তেনেকুৱা নহয়, তিনিওখনৰ এটা খুব ষ্ট্ৰং ষ্টৰি লাইন থকা খুব ধুনীয়া তিনিখন নাটক। বৰ্তমান ভ্ৰাম্যমান থিয়েটাৰত যিটো আমি পৰিস্থিতি দেখা পাইছোঁ যে সকলোৱে প্ৰতিযোগিতাত নামি গৈছে, বিভিন্ন ধৰণৰ জাক জমকতাৰ প্ৰতিযোগিতা। আমি আগতে দেখিছিলোঁ খুব ভাল ভাল নাটক আমি চাইছিলোঁ, আবাহন কহিনুৰৰ মঞ্চতে আমি চাইছিলোঁ বহুতকেইখন ভাল ভাল নাটক বা বেলেগ বেলেগ থিয়েটাৰো চালোঁ। এতিয়া সেই নাটকবোৰত এই আপুনি অলপ আগতে যিটো ক'লে যে আমাৰ আপোনালোকৰ যিখিনি কাহিনীক লৈ বেছ কৰিছে, বেছি জাক জমক নাই, কিন্তু যদি অভাৰঅল আমি চাওঁ জাক জমকতাটোৱে বেছি মানে হোৱা দেখা গৈছে এই মানে ভ্ৰাম্যমান থিয়েটাৰবোৰত। আৰু বৰ্তমান যিহেতু আপুনি বৰদৈচিলাৰ লগতে জড়িত হৈ আছে আৰু বৰদৈচিলাত হয়তো আপোনাৰ যিখিনি যিসকল আপোনাৰ লগত কলা কৌশলী ইতিমধ্যে কাম কৰি আছে তেওঁলোকেও হয়তো আপোনাক যথেষ্ট সহযোগ কৰে এই কামবিলাকত। আমাক সকলোৱে মানে নাটক এটা দলগত কাম, আপুনি গান অকলে গাব পাৰে, ইনষ্ট্ৰুমেণ্ট ৰেকৰ্ড কৰি বা তেনেকৈ আপুনি নাচিব চলিব পাৰে, কিন্তু নাটক যদি কৰে আপোনাৰ ইয়াৰ লাগিবই, আপোনাৰ চেলো পাৰফৰ্মেন্স কৰি লাইট সেটিংস মিউজিকৰ হেল্প লাগিব। মানুহে যেতিয়া টিকট এটা কিনে কিনি সমূহৰ পৰা নাটকখন চাই তেতিয়া গম নাপায় যে এখন নাটকৰ লগত কিমান মানুহ জড়িত হৈ থাকে, কিমানটা পৰিয়াল জড়িত হৈ থাকে, পৰিয়াল জড়িত হৈ থাকে, বহুত মানুহৰ আমাৰ কষ্ট জড়িত হৈ থাকে, অকল আমি আমাৰ যিখিনি মঞ্চত উঠো আমি তেওঁলোকৰ কষ্টহে দেখোঁ। এটা সেটিংসৰ ল'ৰাৰ যিটো কষ্ট, 30 ছেকেণ্ডত এটা ছেট সলনি কৰা বা লাইটৰ ল'ৰাৰ যিটো কষ্ট ওপৰত, সেইখিনি দেখা নাপায় কাৰণ আমি যোন মঞ্চত থাকোঁ তেওঁলোককে দেখা পায়। বহুত মানুহৰ কষ্ট জড়িত হৈ থাকে আচলতে এক্টৰতকৈ, আমি এক্টৰে ফিজিকেল লেবাৰ কৰিলে মেণ্টেল লেবাৰ বেছি হয়, কিন্তু এজন ছেটৰ ল'ৰা বা এজন লাইটৰ ল'ৰাৰ বহুত শাৰীৰিক শ্ৰম জড়িত হৈ থাকে। আপোনালোকেতো বছৰটোৰ আৰম্ভণিতে ৰিহাৰ্চেলখিনি কৰি লয়, তাৰপিছত নাট্য মানে বিভিন্ন ঠাইত নাটক কৰি থাকে আৰু বিভিন্ন ঠাইৰ কিছুমান অভিজ্ঞতা থাকে, বিভিন্ন ঠাইত গৈ যায় লগতে অভিজ্ঞতা বহুত ধৰণৰ থাকে, তেনেকুৱা কিবা মানে ক'বলগীয়া কিবা এনেকুৱা অভিজ্ঞতা আছে নেকি যে ধৰক তিতা অভিজ্ঞতাও থাকে ভাল অভিজ্ঞতাও থাকে কিছুমান ঠাইৰ? তিতা অভিজ্ঞতা মোৰ তেনেকুৱা মনত নাই আচলতে, মই ইমান চালি জাৰি চোৱাও নাই, কিন্তু এটা কথা গম পালোঁ আমি যে বিভিন্ন
নিউজত ছ'চিয়েল মিডিয়াত হওক আমি বিভিন্ন মত বিৰোধ পাওঁ মানুহৰ মাজত, কাজিয়া ধৰ্মলৈ কিবালৈ বিভিন্ন চিটুৱেশ্যনত, যিখন আমি এখন হিংসাত্মক সমাজ দেখি থাকোঁ ৰিয়েলত গ্ৰাউণ্ডত, কিন্তু সেই কথাটো আচলতে সিমান তেনেকুৱা নহয়। কাৰণ আমি হিন্দুৰ জেগাটো কৰোঁ, বেংগলীৰ জেগাটো কৰোঁ, বেংগলী মানে কি আৰু অসমীয়া বেংগলীৰ জেগাত, মুছলিমৰ জেগাটো কৰোঁ। বৰ্তমানো মই মানে যিখন ঠাইত বহি আছোঁ সেই হৈছে কলগাছিয়া, বৰপেটা জিলাৰ কলগাছিয়াত তেওঁলোকে বৰদৈচিলা থিয়েটাৰত বৰ্তমান নাটক কৰি আছে আৰু তেখে পল্লৱীক মই তাতেই লগ পাইছোঁ। গতিকে এইখন এখন সম্পূৰ্ণ মুছলিম মুছলিম মানুহ থকা ঠাই, গতিকে সেই কথাবোৰ যে আমি কাজিয়া দেখাওঁ সেইটো নহয়। আমাক কিন্তু আদৰি চবেই লৈছে, মানে মই এঘৰ ধৰক হিন্দু ঘৰতো আছোঁ, মৰম পাইছোঁ, মুছলিম এঘৰ ঘৰতো আছোঁ, নিজৰ ছোৱালীৰ দৰে মৰম কৰিছে। গতিকে আমি যিখন দেখি থাকোঁ খুব উত্তপ্ত এখন কথা, কথাটো ৰাউণ্ডত কিন্তু মই সেই ৰিয়েলিটিটো সেনেকুৱা নহয়। আৰু ভাল অভিজ্ঞতাই কোনোবা এঘৰ দুঘৰ, মই চাগে চাৰি বছৰ দুই ঘৰ বা তিনিঘৰ মানুহ পাইছোঁ যোনে মাতটো দিবলৈও সংকোচ কৰে, তাৰ বাকী বাকীখিনি মানুহ, আমাৰ অসমীয়া মানুহ যে অতিথি পৰায়ণ সেইটো আমি জানো, তথাপিও কোনে কোনে মানুহখিনি যে তেনেকুৱা সেইখিনি অভিজ্ঞতা হৈছে। ভাল অভিজ্ঞতা অসমৰ এনেকুৱা কিছুমান জেগা গৈছোঁ যোনবোৰ জেগাত হয়তো আমি ফুৰিবলৈ টুৰিষ্ট প্লেচ নহয়, আমি কেতিয়াও নাযাওঁ, ইমান ধুনীয়া ভিতৰুৱা অঞ্চল, সেইখিনি মানুহৰ যিখিনি ৰহন চহন, বা মই চাৰি বছৰ পাঁচ বছৰ বয়সত মোৰ গাঁৱত যিটো পৰিৱেশ আছিলে এতিয়া তেনেকুৱা পৰিৱেশ থকা জেগাও আছে। এতিয়া আমাৰখিনি অকণ উন্নত হ'ল, বেলেগ হ'ল, কিন্তু সেই আত্মীয়তাৰে সেই মানে পবিত্ৰতাৰে ইমান ধুনীয়াকৈ থকা জেগা এতিয়াও আছে। মই মোৰ জীৱনৰ সেই সময়খিনি কিছুমান জেগাত উভতি পোৱা যেন পাওঁ। গতিকে মোৰ কাৰণে আচলতে ভাল অভিজ্ঞতা, বেয়া অভিজ্ঞতা মোৰ আজিলৈকে হোৱা নাই, আৰু তাত চুট নহওক, সদায় ভাল অভিজ্ঞতাৰে থাকক। ইতিমধ্যে আপোনালোকে গম পালে যে পল্লৱী ফুকনে ভ্ৰাম্যমানকে আদি কৰি ধাৰাবাহিক আদি বিভিন্ন মানে মঞ্চত নিজৰ অভিনয়খিনি কৰি আহিছে। মই আপোনাৰ পৰা এটা কথা জানিব বিচাৰোঁ যে প্ৰেমলতা চৰিত্ৰটো অহাৰ আগতেওতো আপুনি বহুত কেইখন ধাৰাবাহিকত কাম কৰিছিল, আৰু প্ৰথম ধাৰাবাহিক কোনখন আছিল? মই দূৰদৰ্শনৰ কাৰণে কৰিছিলোঁ, মই যিবছৰ দীপক বৰা তেওঁৰ লগত কৰিছিলোঁ মৰম বুলি এখন ধাৰাবাহিক দূৰদৰ্শনত হৈছিল। তাৰপিছত চাগে মই ৰং আহিলে, তেতিয়া ৰঙত মই গুৱাহাটী আহিলোঁ, তাৰপিছত পাঁচ পৰিচালকৰ ছবি থাকে, তাৰপিছত মই সেই সময়ত ফাইট বেগছ নে এফায়াৰ আছিলে তাত কৰিছিলোঁ বহুতকেইটা খণ্ড। মই শাহুবুৱাৰী এটা এপিছ'ড কৰিছিলোঁ, এটা এটা মানে ষ্টৰি আৰু। তাৰপিছতে মই ৰঞ্জন বুলি এখন চিৰিয়েল কৰিছিলোঁ, মেগা প্ৰথম কৰিছিলোঁ এখন ৰঞ্জন বুলি, মলয় পৱন দা যাৰ যোন ডাইৰেক্টৰ আছিলে তেওঁৰ লগত কৰিছিলোঁ। সেইখনৰ অভিনয় চাইয়ে তেওঁ আচলতে মোক ইয়াত বৰলাকাইত পচন্দ কৰিছিলে। মই যিখন ধাৰাবাহিক কৰি থাকোঁতে বৰলাকাই কৰিবলৈ অফাৰটো কৰিছিলে সেইখন আছিলে চামেলি মেম চাহাব, আমাৰ ৰাজীৱ বৰঠাকুৰৰ ৰাজীৱদাৰ ৰঙৰে চিৰিয়েল আছিলে। আৰু তাৰ বাদে ঘৰ যোৱা এনেকুৱা এনেকুৱা সৰু সৰু ষ্টৰিবিলাক কৰিছোঁ, এই ষ্টৰিসমূহ সেই সময়ত মনলৈ অহা নাই, মেগা কেইখন মনত আছে। আৰু আৰু মোৰ কথাটো হ'ল বৰলাগাইত সেই সময়ত তিনিটা টাইমিং প্ৰাইম টাইম, মানে নটা, চাৰে নটা আৰু দহটা, দহটাত বৰলাগাই বাঢ়িছিলে, নটাত চাগে চামুলি মেম চাহাব, চাৰে নটাত ৰঞ্জন, আৰু তিনিওখন ধাৰাবাহিকতে মই আছিলোঁ মানে টেলিকাষ্টৰ সময়ত। কিন্তু বৰলাগাই মোক এটা স্বীকৃতি দিলে। স্কুলীয়া শিক্ষা ক'ৰ পৰা আৰম্ভ কৰিছিল? নগাঁও। তাৰপিছত ক'ত ক'ত পঢ়িলে? মই নগাঁও শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা মোৰ হাইস্কুলীয়া মানে এল পি স্কুল হাইস্কুল মই তাৰ পৰা পঢ়িছোঁ। মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ কলংকাৰ বিদ্যাপীঠৰ পৰা, আৰু মই গ্ৰেজুৱেশ্যন কৰিছোঁ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ পৰা, আৰু এম এ মই প্ৰাইভেটকৈ ইগনোৱাণ্ডাৰ কৰিছোঁ। টিভিৰ মঞ্চত বা ভ্ৰাম্যমানৰ মঞ্চত দেখি থকা পল্লৱী ফুকন আচলতে কেনেকুৱা সেই কথাটো যদি জানিব লাগে, তেখেতৰ লগত বহিব লাগিব, কথা পাতিব লাগিব। আৰু মই নিজে পাৰ্চনেলি কেনেকৈ লগ পালোঁ পল্লৱী ফুকনক সেইটো এটা ডাঙৰ কথা। যে সাধাৰণতে আমি মই দৃষ্টিকোণৰ ইণ্টাৰভিউৰ কাৰণে বিশেষকৈ এপ্ৰ'চ কৰোঁ, কিছুমান মানুহক এপ্ৰ'চ কৰোঁ, বিশেষকৈ ভাল ভাল আৰ্টিষ্টসকলকো এপ্ৰ'চ কৰোঁ। তাৰে মাজতে মোক পল্লৱী ফুকন ডাঙৰীয়ে খুব ধুনীয়াকৈ মোৰ মেছেজৰ ৰিপ্লাই দিছিলে। মেছেজৰ ৰিপ্লাই দিয়াৰ পিছত আমি কথাও পাতিলোঁ, আৰু মই কৈছিলোঁ যে যেতিয়া সময় পাওঁ তেতিয়া হয়তো আমি কথা পাতিম, এটা ইণ্টাৰভিউও ল'ম, আৰু এই কথা আমাৰ কথা বতৰাবিলাক আপোনালোক সকলোকে জনাম। আজি দুদিনমান আগতে মই গম পালোঁ কলগাছিয়াত
তেওঁলোকৰ বৰদৈচিলা থিয়েটাৰৰ নাটক পৰিৱেশন হৈ আছে আৰু মই তাতেই পল্লৱী ফুকনক ফোন কৰিলোঁ আৰু ফোন কৰি মই তেখেতক লগ পালোঁ। গতিকে মই এইখিনি কথা এইকাৰণেই ক'লোঁ যে বহুত আৰ্টিষ্ট দেখি পাইছোঁ যে বহুতৰে মানে এনেকুৱা এটা চিম্পলিচিটি লেভেল, কিন্তু মই যিখিনি পল্লৱী ফুকনৰ তাতে মই দেখিব পাৰিছোঁ এতিয়ালৈকে বহুতৰ মাজত দেখিবলৈ পোৱা নাযায়। যথেষ্ট খোলা মনৰ এগৰাকী ছোৱালী পল্লৱী ফুকন, খুব ভাল লাগিছে। খোলা মনৰ মানুহ যেতিয়া লগ পাওঁ গম পোৱা যায় মনত অলপমান কথা পাতিলে। ছ'চিয়েল মিডিয়া বা বিভিন্ন ধৰণৰ ইনষ্টাগ্ৰাম ফেচবুক আদিত খুব বেছি এক্টিভ নাথাকা, যিটো মানে অন্যান্য বহুত মানে আমি আৰ্টিষ্ট দেখিছোঁ এক্টিভ থাকে, বিভিন্ন ধৰণৰ মাৰ্কেটিঙো কৰে, কিন্তু খুব বেছি এক্টিভ নাথাকা, ইয়াৰ আঁৰত কি কাৰণ আছে? এক্টিভ থকাৰ মেক্সিমাম এইটো জেনজি বুলি যিটো কয় তেওঁলোক চাগে বেছিকৈ থাকে, অৱশ্যে বেলেগো থাকিব পাৰে। মই আচলতে টেকনিকেলি খুব চাউণ্ড নহয় সঁচা কথা ক'বলৈ গ'লে, আৰু মাৰ্কেটিং মই মোৰ বেছটো নাটকৰ, আৰু নাটকত মই এটা কথাই শিকিছোঁ বা মোৰ সেইটো ব্যক্তিগত ধ্যান ধাৰণা যে তুমি মাৰ্কেটিং কৰিও ফেমাছ হ'ব পাৰে বা আপুনি মানুহৰ কাষ চাৰিব পাৰে। কিন্তু মই বিলিভ কৰোঁ মই মোৰ কামত ইমান কষ্ট কৰোঁ যে এদিনাখন এই মাৰ্কেট যা য'ত যাক আমি মাৰ্কেট কৰোঁ যাক যাক লৈ তেওঁলোকে মোক বিচাৰিব, চাগে এনেকুৱা এটা দিন আহিব, সেই কথাত মই বিশ্বাসী। এইটো আচলতে ক'বলগীয়া কথাই, কিন্তু মই আচলতে সঁচা কথা কওঁ, মই মাৰ্কেটিঙৰ সৰুৰে পৰা মই এনেকুৱাই নেচাৰ যে মই মাৰ্কেটিং কৰি থকাই নিজকে প্ৰমোট কৰি থকাতকৈ নিজৰ কামটোত বেছি ফ'কাছ কৰোঁচোন। যেতিয়া কামটোত মই 100% বুলি জানিম তাৰপিছত চাগে মানুহ মোৰ ওচৰলৈ আহিব, মই এই কথাটো অলপ বিশ্বাসী। হয়তো এইটো এখন পুৰণা জামানৰ কথা হ'ব পাৰে, মই এখন অল্ড স্কুল হ'বও পাৰোঁ এইটো ক্ষেত্ৰত, কিন্তু মই তেনেকুৱাই। আমি দেখিবলৈ পাওঁ যে এই ইনষ্টাগ্ৰাম, বিশেষকৈ ইনষ্টাগ্ৰামত ষ্টৰি দি থাকে, মানে দিনত 4-5টা বা তাতকৈ বেছিও ষ্টৰি আহি থাকে, পোষ্ট আহি থাকে, বিভিন্ন ঠাইত গ'ল ঘূৰিবৰ কাৰণে ফটো আহি থাকে, বিভিন্ন ধৰণৰ মানুহৰ বিশেষকৈ আৰ্টিষ্টখিনিৰ আহে। আপোনাৰ পৰা মই তেনেকুৱা কোনো ধৰণৰ পোষ্ট খুব বেছি এটা দেখা নাপাওঁ। সেয়ে মই আচলতে মই ভাবোঁ মই এক্টৰ, মই কণ্টেণ্ট ক্ৰিয়েটৰ নহয়। মই যিহেতু এক্টৰ মোৰ কামটো এক্টিং কৰা, সাধাৰণতে ষ্টৰি দিয়ে বিভিন্ন কিবা কৰে, সেয়া তেওঁলোকৰ প্ৰফেশ্যন বেলেগ বেলেগ। আমাৰ এক্টৰেও কৰে আজিকালি, কিন্তু আমাৰ এক্টৰৰ কামটো এক্টিং কৰাহে, বাকীখিনি মই সেইখিনি কাম কৰিম যেতিয়া মই এটা টীম ৰাখিম। কামবোৰ সকলো প্ৰফেচনেলি হ'ব লাগে, সেইটো বিলিভ কৰি চলা মানুহ কাৰণে মই হোৱা নাই। মোৰ এটা টীম নাই যোনে মোৰ এই গোটেইবোৰ চাব চম্ভালিব, আৰু নিজে নিজে এইবোৰ কৰিবলৈ মই আচলতে সঁচা কথা ক'বলৈ সময় নাই। অভিনয় কৰি থাকোঁতে অভিনয় কৰোঁ, বাকী সময়খিনি নিজৰ এটা জীৱন আছে যিটো আচলতে জীয়াব লাগে। আৰু ছ'চাইটি ৰিলেটেড কথা এটা সুধিম, বৰ্তমান আমি দেখিবলৈ পাইছোঁ যে আপুনিও দেখিছে যে আমি যেতিয়া ফেচবুক খোলোঁ বা ইউটিউব খোলোঁ, এনেকুৱা কিছুমান কণ্টেণ্ট ক্ৰিয়েটৰ দেখা পাইছোঁ যিবিলাক কণ্টেণ্ট ক্ৰিয়েটৰৰ মানে ভিডিঅ'বিলাক চালে, বিশেষকৈ আমাৰ ছ'চাইটিত কি হয়, মোবাইলটো হাতত লৈ কোনে থাকে, বেছিভাগ মানে শিশুসকলে মোবাইল চাই থাকে, মাক দেউতাকে হাতত মোবাইলটো দি দিয়ে, তেতিয়া যিকোনো কণ্টেণ্ট আহি যায়। কিন্তু আমাৰ অসমৰ কিছুমান এনেকুৱা কণ্টেণ্ট ক্ৰিয়েটৰ আছে যাৰ মানে ছ'চাইটিৰ প্ৰতি কোনো ৰেছপনচিবিলিটি নাই, অকল নিজৰ ভিউজ বঢ়াবলৈ মানে কামবোৰ কৰি থাকে, আৰু সেই ভিউজ বঢ়াবলৈ কৰা কামবোৰে আমাৰ ল'ৰা ছোৱালীবিলাকৰ যিখিনি মানসিকভাৱে তেওঁলোকক যথেষ্ট অপকাৰ কৰে, আৰু তেওঁলোকে সেই কথাবিলাক ফ'ল' কৰিবলৈ আৰম্ভ কৰে, তেওঁলোকৰ দৰে কথা পাতিবলৈ আৰম্ভ কৰে, তেওঁলোকৰ যিখিনি শ্লেং লেংগুৱেজ বা যিখিনি মাৰ্জিত কথা নহয় সেইখিনি ফ'ল' কৰিবলৈ আৰম্ভ কৰে, যথেষ্ট ক্ষতি কৰে। এই ক্ষেত্ৰত আপোনাৰ মানে ক'বলগীয়া কিবা আছে নেকি? কথাটো হৈছে সেইটোৱে, মই যে ক'লোঁ বেচলেছ মানুহৰ কামবোৰ বেয়া হয়। আপুনি যি কৰ্মই নকৰক, আপুনি আজি চাকৰি কৰে, তাৰো কিন্তু এটা চাকৰি কৰাৰ মাজত এটা সামাজিক দায়বদ্ধতা প্ৰত্যেকজন নাগৰিকৰে থাকে, আৰু সেই বেচলেছ মানুহবিলাকৰে সামাজিক দায়বদ্ধতা নাথাকে, আৰু সেইসকলে কেৱল আৰু কেৱল পইচা আৰু ভিউজ চিনি পায়। গতিকে তেওঁলোকৰ পৰা তাতকৈ উন্নত ধৰণৰ কথা চিন্তা কৰি লাভ নাই, কাৰণ তেওঁলোকৰ মানসিকতা এনেকুৱা। এতিয়া আমি আমাৰ প্ৰব্লেমটো হৈছে যে আমি চাওঁ কিয়, আজি ময়ো ভাবি আছিলোঁ মই এটা ইউটিউব চেনেল খুলিম, মই কিছুমান বেলেগ কাম কৰিম, কিন্তু মই জানো বা তেনেকুৱা মই বহুত দেখিছোঁ যাৰ ভিউজ নাই, মছলা ভাল পোৱা মানুহ আমি, তাৰপিছত আকৌ আমি সেই ক্ৰিয়েটৰকেইজনকে দুখ দিলে আচলতে নহ'ব, কাৰণ তেওঁলোক বেচলেছে, তেওঁলোকৰ সামাজিক দায়বদ্ধতা নাই, তেওঁলোকৰ ৰেছপনচিবিলিটি নাই। মই কৈছোঁ নহয় সেই বেচ নাই এটা কামৰ, তেওঁলোকৰ নায়েই, কিন্তু আমাৰ কিয় নোহোৱা হৈছে কথাটো সেইটোহে। আমি যেতিয়া ভাল কামক ইনস্পায়াৰ কৰিম তেতিয়া দেখিব ভাল কামৰ সংখ্যা বাঢ়ি আহিছে, আমি যদি বেয়া কামক ইনস্পায়াৰ কৰোঁ বেয়া কাম বাঢ়ি আহিব, কাৰণ
এচাম থাকে তেওঁলোকে একো বুজি নাপায়, কেৱল সেইটোৱে বুজি পায় কাৰণ তেওঁলোকে সমাজ সামাজিক জীৱন এইবোৰ একো বুজি নাপায়, পইচা সাংঘাতিক ধুনীয়া মেটেৰিয়েলিষ্টিক জগত এখন দেখা পায়। সেইখিনিৰ পৰা আঁতৰি আমি যদি ভাল কামক ইনস্পায়াৰ কৰোঁ যাব, ভাল হৈ হৈ গৈ থাকিব। সেই যেনেকৈ আপুনি অলপ আগতে ক'লে যে মেটেৰিয়েলিষ্টিক এটা জীৱন তেওঁলোকে ৰখাই, মানে খুব ভাল এটা জীৱন দেখুৱাই ছ'চিয়েল মিডিয়াত, সেইটোকে ফ'ল' কৰি এটা মানে নিউ জেনেৰেশ্যনখিনিয়ে কিন্তু এটা বিপথে পৰিচালিত হোৱা দেখা গৈছে। ভাল জীৱন আৰু ধনী জীৱনৰ মাজত ডিফাৰেঞ্চ আছে। হয়, ভাল জীৱন আচলতে এখন, এই যে ছ'চিয়েল মিডিয়াটো, এইটো আচলতে এখন ফেক দুনিয়া, ইয়াত দেখা প্ৰত্যেকটো কথাই সঁচা নহয়। মই আছিলোঁ, মই সঁচা বুলি ভাবোঁ, মানুহক জাজ কৰোঁ, ইভেন মোৰ ছ'চিয়েল মিডিয়াত যিবোৰ দেখা পাই থাকে তাৰ 98% সঁচা, ফেক কি। আৰু মই ছ'চিয়েল মিডিয়া ইউজ নকৰা সেইটো এটা কথা, মই ফেক কৰিব নাজানো, আৰু সেইটো মোৰ আচলতে এক্টৰ হিচাপে এইটো ভাল কথা নহয় চাগে। মই পাব্লিক, অকণমান পাব্লিক ফিগাৰ হয় মানে, যিহেতু মানুহে জানে আৰু, গতিকে ফেক জগত, সেই ভাল আপুনি যিখিনি কৈছে সেইখনটো ভাল জগত নহয়, মানে হ'বও পাৰে কিন্তু সেইখন ধনী বা ৰংচঙীয়া জগতহে, আৰু ভাল জীৱনটো ডেফিনেশ্যনটোৱে বেলেগ। ইতিমধ্যে আমি পল্লৱী ফুকন ডাঙৰীণীৰ লগত বহুত কথা পাতিলোঁ, বিশেষকৈ ধাৰাবাহিকৰ কথা আমাক জনালে, আৰু লগতে ভ্ৰাম্যমান থিয়েটাৰৰ লগত জড়িত হৈ কি কি কাম কৰি আছে সেই কথাখিনি আমাক জনালে, আৰু লগতে তেওঁৰ পাৰ্চনেল লাইফ, লগতে ছ'চিয়েল লাইফৰ কথাও আপোনালোকৰ লগত আমি কিছু আলোচনা কৰিলোঁ। আমাৰ চেনেলটোৰ পৰা আমাৰ দৰ্শকসকলক কিবা আহ্বান জনাব বিচাৰিব নেকি? দৃষ্টিকোণ, নামটোৱেই বেলেগ, গতিকে মই আশা কৰোঁ বিকাশে এনেকুৱা কাম কৰক, এইটো যে মানুহৰ সমাজ সংস্কৃতিৰ প্ৰতি দৃষ্টি সলনি হওক, দৃষ্টিকোণৰ পৰা সেইটো হওক, আৰু সকলো ভাল কামক উৎসাহ জনাওক, প্ৰেৰণা দিয়ক, তেতিয়া দেখিব আমাৰ জীৱন, আমাৰ সামাজিক জীৱন, আমাৰ ৰাজ্য, আমাৰ দেশ সকলো ভাল হ'ব। আৰু মই ব্যক্তিগতভাৱে ক'ম যে সকলো দৰ্শকৰ মৰম আশীৰ্বাদেই মোক জীৱনটো ধুনীয়া কৰাত, জীৱনটো চলাই যোৱাত বহুত সহায় কৰিছে। আশা কৰিম অনাগত দিনতো মোক তেনেকৈ মৰম আশীৰ্বাদৰ হাতখন মোৰ শিৰত ৰাখিব, আৰু এই ইউটিউব চেনেল দৃষ্টিকোণক আপোনালোকৰ মৰম আশীৰ্বাদেৰে পুষ্ট কৰি ৰাখিব। ধন্যবাদ জনালোঁ আপোনাক, আৰু আমি যথেষ্ট অনুপ্ৰাণিত হ'লোঁ আপোনাৰ কথাৰ পৰা, আৰু আমি দৰ্শকসকলক জনাবলৈ পাই যথেষ্ট আনন্দিত যে তেখেতৰ লগত আমি বহুতখিনি কথাও পাতিলোঁ, বহুত কথা জানিবও পাৰিলোঁ, আৰু অভিজ্ঞতাৰে পুষ্ট এগৰাকী অভিনেত্ৰীৰ সৈতে আমি কথা পাতি আমি অভিনয় জগতখনৰ কথাও কিছু কথা জানিব পাৰিলোঁ, আৰু ভৱিষ্যতেও আমি পল্লৱী ফুকনৰ লগত কথা পাতিম, বিভিন্ন ধৰণৰ কথা তেওঁ আমাক হয়তো ভৱিষ্যতেও শ্বেয়াৰ কৰিব, আৰু অনাগত দিনসমূহত যাতে ভগৱানে সুস্বাস্থ্যৱান কৰি ৰাখে তাৰে আমি কামনা কৰিলোঁ, আৰু সমগ্ৰ অসমবাসী ৰাইজক পুনৰবাৰ এটা কথাই মই ক'ব খোজোঁ যে যিদৰে এতিয়ালৈকে আপোনালোকে পল্লৱী ফুকন ডাঙৰীয়ানীক আদৰ কৰি আহিছে, সন্মান দি আহিছে, মৰম দিছে, ভৱিষ্যতলৈ যাতে তেখেতক সেই মৰম সন্মান আপোনালোকে কৰি যায়, আৰু যাতে আপুনিও যাতে ভাল ভাল কাম কিছুমান কৰি ৰাইজক মানে মনোৰঞ্জন আমোদ দিব পাৰে, আৰু আমাৰ লগত যাতে ভৱিষ্যতে আৰু এটা ইণ্টাৰভিউত বহিব পাৰে তাৰে আশা ৰাখিছোঁ। ধন্যবাদ আপোনাক, সকলোকে ধন্যবাদ।